গা ধুই হোৱাৰ পিছত লগালগ তিনিটা কাম ভুলতো নকৰিব। গা ধুই হোৱাৰ পিছত আপুনি যিটো বাল্টিত গা ধুৱে সেই বাল্টিটোত বাৰু আপুনি পানী ৰাখি থয় নেকি? গা ধুওঁতে আপুনি বাৰু মৌন হৈ গা ধুৱে নেকি? গা ধুই হোৱাৰ পিছত লগালগ মহিলাসকলে কোনকেইটা কাম কৰিব নালাগে সেই সন্দৰ্ভতেই প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টো। গা ধোৱাৰ এক নিৰ্দিষ্ট বিধি আছে, সেই বিধি অনুসৰি যদি আপুনি স্নান নকৰে তেন্তে জীৱনত বিভিন্ন ধৰণৰ সংকটৰ সন্মুখীন হ'ব পাৰে। কাৰণ বিধিমতে কাম নকৰিলে তাৰ পৰা আপুনি কেতিয়াও এটা পজিটিভ ৰিজাল্টছ আশা কৰিব নোৱাৰে। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম গা ধুই লগালগ কোনকেইটা কাম কৰিব নালাগে। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। আমি নিজেই এনেকুৱা কিছুমান ভুল কৰোঁ যাৰ পৰিণাম আমি নিজেই ভোগ কৰিব লগা হয়। কথাখিনি আৰম্ভ কৰাৰ পূৰ্বে কওঁ, যদি আপুনি আমাৰ চেনেলটোত নতুন তেন্তে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা পবিত্ৰ কথা আধৰুৱাকৈ নেৰিব, শেষলৈকে চাব। মানুহৰ বাবে স্নান অতি জৰুৰী। হিন্দু শাস্ত্ৰৰ মতে নিয়মীয়া স্নান কৰাজনে বহুত বেছি পুণ্য অৰ্জন কৰিব পাৰে। গা ধোৱাটো প্ৰতিজন মানুহৰ বাবেই অতি জৰুৰী। মানুহে যেতিয়া গা ধুবলৈ বাথৰুমলৈ সোমায় সদায় বাল্টিত পানী ভৰ্তি কৰি সেই পানীৰেই গা ধুৱে। এয়া ভাল অভ্যাস। কিন্তু কিছুমান মানুহে কি কৰে জানেনে? গা ধোৱাৰ পিছত বাল্টিত পানী আধাৰ ৰাখিয়েই আঁতৰি আহে। অন্যান্য চাবোন, মাগ আদি জেগাতেই এৰি আঁতৰি গুচি আহে। এয়া একেবাৰেই বদ অভ্যাস। গা ধোৱাৰ পিছত বাল্টিটো কেতিয়াও চিধাকৈ ৰাখিব নালাগে। গা ধুই হোৱাৰ পিছত বাল্টিটো ওলোটাকৈ ৰাখিব লাগে। গা ধোৱাৰ পিছত বাল্টিত থাকি যোৱা পানীৰে যদি ঘৰৰ আন সদস্যই স্নান কৰে তেন্তে পিছত গা ধোৱাজনৰ আয়ুস কমে আৰু তেওঁৰ ওপৰত নিগেটিভ প্ৰভাৱ পৰে। সকলো ব্যক্তি ভাগ্যৰে ধনী। সকলো ব্যক্তিৰ লগত যোগাত্মক ঋণাত্মক এই দুয়োটাই থাকে। যদি আপোনাৰ সময় বেয়া চলি থাকে আৰু আপুনি যদি তেনেকুৱা কাম কৰে তেন্তে আপোনাৰ পৰিয়ালেও সমানেই দুখ ভুগিব লাগে যিমান আপুনি ভুগিব লগা হৈছে। গতিকে আজিৰ পৰাই গা ধুই হোৱাৰ পিছত কেতিয়াও বাল্টিত পানী ৰাখি থ'ব নালাগে। এনেকুৱা কৰিলে পানীখিনিতো নষ্ট হয়েই, আপোনাৰ পৰিয়ালৰো ক্ষতি হয়। গতিকে এনেকুৱা ভুলতো নকৰিব। ইয়াৰ পৰিৱৰ্তে সম্ভৱ হ'লে চাৱাৰেই ব্যৱহাৰ কৰক। ইয়াৰ ফলত ভূগৰ্ভৰ পানীও বাচিব আৰু আপোনাৰো কাৰ্যত পানী কম পৰিমাণে লাগিব। যদি এনেকুৱা কৰিব নোৱাৰে তেতিয়াও কোনো কথা নাই, কিন্তু গা ধোৱাৰ পিছত পানী ভুলতো বাল্টিত এৰি আহিব নালাগে, নহ'লে বৰবাদীৰ মুখামুখি হ'বলগীয়া হৈ যাব পাৰে। কিছুমান মানুহে, বিশেষকৈ পুৰুষসকলে, গা ধোৱাৰ পিছত পিন্ধি থকা অন্তৰ্বাস মানে গেঞ্জি, আণ্ডাৰৱেৰ আদি মহিলাৰ দ্বাৰা ধুৱায়। কিন্তু এনেকুৱা কেতিয়াও কৰিব নালাগে। সেই অন্তৰ্বস্ত্ৰ পুৰুষজনে নিজেই ধুব লাগে। বাথৰুমত সেই বস্ত্ৰ কেতিয়াও এৰি আহিব নালাগে। গা ধোৱাৰ পিছত নিজেই সেয়া ধুই নিৰ্দিষ্ট স্থানত মেলি দিব লাগে। তদুপৰি ৰাতি সেয়া কেতিয়াও পানীত ভিজাই থৈ দিব নালাগে। তেনেকুৱা কৰিলে নিগেটিভ শক্তি উৎপন্ন হয়। যদি ব্যক্তি বিশেষৰ ভিতৰত এই নিগেটিভিটি সোমাই যায় তেন্তে জীৱনত বহুত বেছি কষ্ট ভোগ কৰিবলগীয়া হয়। পুৰুষেই হওক বা মহিলাই হওক, অন্তৰ্বাস কেতিয়াও বেলেগক ধুবলৈ দিব নালাগে। সদায় সেয়া নিজেই ধুবলৈ চেষ্টা কৰক। গতিকে অন্তৰ্বাস বেলেগক ধুবলৈ দিয়া ভুলটো আপুনি মৰি গ'লেও কেতিয়াও নকৰিব। বহুতেই কি কৰে, গা ধুই আহিয়েই আকৌ ভৰি দুখন ধুৱে। কিন্তু এনেকুৱা কৰাটো উচিত নহয়। গা ধোৱাৰ পিছত মন পবিত্ৰ হৈ পৰে আৰু ঈশ্বৰ ভক্তিতহে আপুনি মন লগোৱা উচিত। আপুনি নিজৰ ভৰি দুখন ধুই পুনৰ অশুদ্ধ কামহে কৰিলে। ভৰি দুখন ধুই আপুনি মনতে চাগে ভাবে আপুনি শুদ্ধ হৈ গ'ল, কিন্তু হিন্দু ধৰ্মত এনেকুৱা কৰিব নালাগে বুলি কোৱা হৈছে। হিন্দু ধৰ্মত ভৰিৰ পৰা মূৰলৈ স্নান কৰা হয়। গা ধুওঁতে কেতিয়াও মৌন হৈ থাকিব নালাগে। গা ধুওঁতে মন্ত্ৰ উচ্চাৰণ কৰাটো হিন্দু ধৰ্মৰ পৰম্পৰা। ভগৱানৰ নাম লোৱাটো পৰম্পৰা। একো মন্ত্ৰ বা ভগৱানৰ নাম মনলৈ নাহিলেও কেৱল নমো নাৰায়ণ, নমো নাৰায়ণ বুলিয়েই কৈ থাকিব পাৰে, কিন্তু ভুলতো মৌন হৈ নাথাকিব। যদি সেয়াও কৰিব ইচ্ছা নাই বা মন যোৱা নাই তেন্তে গান এটাকে গুণগুণাই থাকক, তথাপি মৌন হৈ নাথাকিব। গা ধুই আহিয়েই বিবাহিত মহিলাই লগালগ সেন্দুৰ ল'ব নালাগে।
যি মহিলাই গা ধুই আহি এই সেন্দুর লয় সেই মহিলাৰ স্বামীৰ আয়ুসলি নষ্ট হয়। এতিয়া বহুতেই ভাবিব পাৰে গা ধুয়েইতো সেন্দুর ল'ব, হয় গা ধুয়েই আপুনি সেন্দুর ল'ব লাগিব, কিন্তু যদি মহিলাৰ চুলি তিতি থাকে তেন্তে তেনেকুৱা পৰিস্থিতিত চুলি শুকুৱাইহে সেন্দুর লোৱাটো উত্তম বুলি বিশ্বাস কৰা হয়। গা ধুই আহিয়ে লগালগ কেতিয়াও নেইল কাটাৰ, শ্বেভিং আদি ব্যৱহাৰ কৰিব নালাগে। এইবোৰ কাম গা ধোৱাৰ পূৰ্বেহে কৰা হয়। যদি গা ধোৱাৰ পিছত এই কাম কৰে তেন্তে স্নান কৰাৰ পুণ্য আপুনি অৰ্জন কৰিব নোৱাৰে। কিছুমানে কি কৰে, গা ধোৱাৰ লগে লগেই জুইৰ উম লয়। গা ধোৱাৰ লগে লগেই ভোকৰ পেটত কেতিয়াও জুইৰ উম লোৱাটো উচিত নহয় বুলি কোৱা হয়। ভোক আগবঢ়াই বা ঈশ্বৰক আৰাধনা কৰিহে জুই স্পৰ্শ কৰা হয়। পুৰুষেই হওক বা মহিলাই হওক, গা ধুই আহিয়ে লগালগ পাকঘৰৰ গেছ ষ্ট'ভ স্পৰ্শ নকৰিব। গাঁৱত থকা বহুলোকে এই কথা ভালকৈ জানে। তেনেক্ষেত্ৰত গা ধুই আহি ভগৱানক প্ৰাৰ্থনা কৰি পেটত কিবা এটা পেলাই, লাগিলে ফলেই হওক, সেয়া খাই পাকঘৰত মা অৰ্ণপূৰ্ণাক প্ৰাৰ্থনা কৰিহে জুইৰ স্পৰ্শ ল'ব লাগে। এইখিনি আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰ বাবে অতি মংগলময়। বহু মহিলাই কি কৰে, গা ধুই আহিয়ে লগালগ শৃংগাৰ কৰে। হিন্দু শাস্ত্ৰ ইয়াক অনুচিত বুলি কৈছে। এতিয়া বহুতেই ক'ব পাৰে গা ধুয়েইতো শৃংগাৰ কৰিম, হয় আপোনাৰ কথাই সত্য, কিন্তু গা ধুই আহিয়েই প্ৰথম মহিলাসকলে নিজৰ চুলিখিনি শুকুৱাই ল'ব লাগে। যদি চুলিখিনি খোলা হৈ আছে তেন্তে খোলা চুলি কোচা বান্ধি ল'ব লাগে। বিশ্বাস কৰা হয় খোলা চুলিৰ মহিলাৰ প্ৰতি নিগেটিভ শক্তি বহুত বেছি সোনকালেই আকৰ্ষিত হয়। সেইবাবেই চুলি কোচা শুকুৱাইহে আপুনি পৰৱৰ্তী কাম কাজ কৰিব লাগে। যদি চুলি তিতি আছে তেন্তে সেয়া শুকুৱাইহে শৃংগাৰ কৰিব লাগে। এনেকুৱা কৰিলে কোনো লোকচান নহয়, বৰঞ্চ আপুনি পুণ্যহে অৰ্জন কৰিব পাৰিব। বহুতেই নদীত স্নান কৰে, কিন্তু নদীত গা ধোৱাৰ পূৰ্বে প্ৰথমেই নদীক সেৱা কৰি সুস্বাস্থ্য কামনা কৰি প্ৰণাম জনাইহে নদীত নামিব লাগে। যেতিয়া আপোনাৰ স্নান সম্পূৰ্ণ হ'ব তাৰপিছত সূৰ্যদেৱতাক জল অৰ্পণ কৰিব লাগে। যদি এনেকুৱা নকৰে তেন্তে নদী স্নানৰ পুণ্য আপুনি কেতিয়াও লাভ নকৰে। শাস্ত্ৰই কৈছে স্নান কৰিবলৈ নদীত নমাৰ পূৰ্বে নৈক ভক্তিৰে হাতযোৰ কৰি প্ৰণাম জনাই ল'ব লাগে। তদুপৰি একেলগে বহু মানুহে গা ধোৱাটো উচিত নহয় বুলি বিশ্বাস কৰা হয়। নদী স্নান বা যিকোনো পুণ্যস্থলীত স্নান কৰাটো বহুত বেছি শুভ বুলি ধৰা হয়। সেইখিনি কৰিলে মানুহ সৌভাগ্যশালী হয়। যদি আপুনি নিজৰ ঘৰতেই স্নান কৰিছে আৰু আপুনি যদি বয়স্ক ব্যক্তি তেন্তে একেলগে কেতিয়াও দুজন ব্যক্তিয়ে গা ধুব নালাগে। বিশেষকৈ মহিলাসকলেও এই কথাটো বিশেষভাৱে মন দিব লাগে। এনেকুৱা যদি কৰে স্বাস্থ্যত বেয়া প্ৰভাৱ পৰে আৰু জীৱনত বহুত বেছি ঋণাত্মক প্ৰভাৱ দেখিবলৈ পোৱা যায়। আন এটা গুৰুত্বপূৰ্ণ কথা হ'ল, গা ধোৱাৰ সময়ত মানুহৰ মুখখন ভুলতো দক্ষিণফালে থাকিব নালাগে। যি ব্যক্তিয়ে দক্ষিণফালে মুখ কৰি গা ধুৱে তেওঁলোকে মন কৰিব এয়া প্ৰেতৰ দিশ। এদিন ভুলতে দক্ষিণফালে মুখখন হৈছে বেলেগ কথা, কিন্তু সদায় সেইফালে মুখ কৰি গা নুধুব। সূৰ্য অস্ত হোৱাৰ সময়ত কেতিয়াও স্নান কৰিব নালাগে বুলি কোৱা হয়। সূৰ্য অস্ত যোৱাৰ পিছত গৰম লাগিছে বা পায়খানা কৰিছে তাৰপিছত গা ধুইছে ঠিকেই আছে, কিন্তু সূৰ্য অস্ত যোৱাৰ সময়খিনিত স্নান কৰিব নালাগে, নহ'লে শাৰীৰিক ক্ষতিৰ আপুনি সন্মুখীন হ'ব লগা হ'ব পাৰে। আৰু এটা কথা গুৰুত্বপূৰ্ণ, শিশুক গা ধোৱাৰ পিছতে লগালগ কলাফুট দিবলৈ একেবাৰে নাপাহৰিব। কোৱা হয় শিশু দেৱতুল্য, যাতে শিশুটোৰ ওপৰত বেয়া প্ৰভাৱ নপৰে তাৰ বাবে গা ধুৱাই কলাফুট এটা দিবই লাগে। আশা কৰিছোঁ স্নানৰ এই বিধিসমূহে আপোনাৰ নিশ্চয় উপকাৰ সাধিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।